আৰম্ভ হ'ল 33 সংখ্যক গুৱাহাটী গ্ৰন্থমেলা। আজি 30 ডিচেম্বৰ। আজিৰে পৰা অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত অহা 10 জানুৱাৰীলৈ অসম প্ৰকাশন পৰিষদৰ গুৱাহাটী গ্ৰন্থমেলা আৰম্ভ হৈছে। এই গ্ৰন্থমেলাৰ প্ৰথম কাৰ্যসূচী হিচাপে বুধবাৰে গ্ৰন্থমেলা উদ্বোধনী অনুষ্ঠান আয়োজন কৰা হয়। এই উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে ত্ৰিপুৰাৰ ভূতপূৰ্ব ৰাজ্যপাল তথা বিশিষ্ট লেখক চিন্তাবিদ কলকাতাৰ তথাগত ৰয়, বিশিষ্ট সাহিত্যিক অৰুণাচল প্ৰদেশৰ য়েছে দৰ্জে থংচি, অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামী প্ৰমুখ্যে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। এই অনুষ্ঠানত কেইবাখনো গ্ৰন্থ উন্মোচন কৰা হয়। 33 সংখ্যক গ্ৰন্থমেলাৰ প্ৰথম দিনৰ কাৰ্যসূচী সামৰি কেমেৰা পাৰ্চন কৌশিক ৰাজখোৱাৰ সৈতে চুমি ভৰালীৰ এক প্ৰতিবেদন। বিশ্বত্ৰাস কোভিডে কোঙা কৰা 10 মাহৰ পিছত, সুদীৰ্ঘ 10 মাহৰ পিছত গুৱাহাটীৰ অভিযান্ত্ৰিক খেলপথাৰ, চানমাৰী যি গুৱাহাটী অভিযান্ত্ৰিক খেলপথাৰ, এতিয়া এই খেলপথাৰত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। অনুষ্ঠিত হৈছে 33তম গ্ৰন্থমেলা, গুৱাহাটীৰ 33তম গ্ৰন্থমেলা। আৰু আজি আমি DB নিউজ উপস্থিত আছোঁ এই গ্ৰন্থমেলাৰ স্থলীত, আৰু আমি ভিতৰলৈ সোমাই যাম। বিভিন্ন গ্ৰন্থৰ বিপণী আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, লগতে ইয়ালৈ যিসকল আহিছে পাঠক পাঠিকা, লগতে গ্ৰন্থমেলা চাবলৈ যিসকল ব্যক্তি আহিছে আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। গ্ৰন্থৰ বিপণীৰ যিসকল বিক্ৰেতা আছে তেওঁলোকৰ লগত আমি কথা পাতিবলৈ আমি চেষ্টা কৰিম। গতিকে আমি ভিতৰলৈ সোমাই যাওঁ। সকলোৰে এখন ভাল লগা কিতাপ থাকে, সকলোৰে এখন প্ৰিয় গ্ৰন্থ থাকে, আৰু যিখন গ্ৰন্থ ক্ৰয় কৰিবলৈ এই গ্ৰন্থমেলাত সমাগম হয়হি বিভিন্নজন ব্যক্তি, আৰু বিভিন্ন ঠাইৰ পৰা ইয়ালৈ বিভিন্ন মানুহ অহাৰ পৰিলক্ষিত হৈছে। আৰু মই এতিয়া এখন কিতাপৰ বিপণীৰ সন্মুখত উপস্থিত আছোঁ, অসম প্ৰকাশন পৰিষদ। অসম প্ৰকাশন পৰিষদৰ কিতাপৰ বিপণীখনৰ ভিতৰলৈ আমি সোমাই যাম আৰু কথা পাতিবলৈ চেষ্টা কৰিম ইয়ালৈ কিতাপ ক্ৰয় কৰিবলৈ অহা বিভিন্ন পাঠকৰ সৈতে। আৰু ইয়াত থকা বিপণীখনত থকা যিসকল বিক্ৰেতা আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। গুৱাহাটীৰ এইখন গ্ৰন্থমেলালৈ আপুনি আগতেও আহিছেনে নে এইবাৰ? আগতেও আহিছে গ্ৰন্থমেলালৈ। এইবাৰ আপোনাৰ কিবা ভাল লগা গ্ৰন্থ ইয়াতে পাইছেনে, আপুনি লৈছেনে? নাই, মই আহি পাইছোঁহে মাত্ৰ, মানে চাই আছোঁ। স্বাগতম জনাইছোঁ। এইবাৰ গ্ৰন্থমেলা যিহেতু কোভিডৰ পিছতে সুদীৰ্ঘ 10 মাহৰ পিছত গ্ৰন্থমেলা অনুষ্ঠিত হৈছে, এটা উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয় গুৱাহাটীত, এই সন্দৰ্ভত আপুনি কি ক'ব? গ্ৰন্থমেলা মানে আমাৰ কাৰণেতো উৎসৱেই, যিখিনি পঢ়ুৱে তেওঁলোকৰ কাৰণে উৎসৱ, আৰু অসমৰ গোটেই বৌদ্ধিক জগতখনৰ কাৰণে এটা খুব ভাল খবৰ। বিশেষকৈ গোটেই অসমৰ চুকে কোণে গ্ৰন্থমেলা হ'লেও বিশেষকৈ গুৱাহাটীৰ গ্ৰন্থমেলা প্ৰকাশন পৰিষদৰ এইখন এখন উল্লেখযোগ্য গ্ৰন্থমেলা। ইয়াৰ যোগেদি অকল ইয়াৰ পাঠকেই পঢ়ুৱেই নহয়, তেওঁ অসমৰ সকলো ঠাই পঢ়ুৱৈখিনি ইয়াৰ পৰাই কিতাপবিলাক মানে ডিষ্ট্ৰিবিউট হয় লয়। গতিকে কিতাপৰ পঢ়াৰ পঢ়ুৱৈ যিটো প্ৰসাৰ, এই পঢ়াৰ এটা ডাঙৰ ভূমিকা আছে, আৰু লেখক পাঠ পঢ়ুৱৈ সকলো এটা নিজা উৎসৱ। গতিকে সেই উৎসৱত আমি আহিবলৈ পাই আনন্দিত হৈছোঁ আৰু অনাগত সময় কিন্তু আহি থাকিম। এইবাৰ কিতাপৰ সমাহাৰ কেনেকুৱা হৈছে? এইবাৰ যথেষ্ট কিতাপ ওলাইছে, নতুনকৈ আগতকৈ বেছিকৈ ওলাইছে, আৰু লকডাউনৰ পৰিৱেশৰ মাজত আচলতে মানুহৰ আগতে যিটো কিতাপৰ প্ৰতি পঢ়াৰ ধাউতি আছিলে ধাউতিটো বাঢ়িছে। এতিয়া লকডাউনত মানুহ বাধ্য হৈ কিতাপ পঢ়িলে, এটা সময় এনেকুৱা সময় আহিলে মানুহৰ অৱসাদ আহি গ'ল। গতিকে এতিয়া লকডাউনৰ পিছত মানুহৰ কিতাপৰ প্ৰতি মানুহৰ আগ্ৰহটো আগতকৈ বাঢ়িছে, যথেষ্ট নতুন লিখা ওলাইছে, তেওঁলোকৰ ভাল ভাল লিখিছে, যিখিনি লিখিছে আশা কৰোঁ ৰাইজে কিতাপসমূহ আদৰি ল'ব। আমাৰ পাঞ্চজন্য প্ৰকাশনৰ পৰা কেইবাখনো কিতাপ ওলাইছে, আৰু মোৰ নিজৰ এখন কবিতাৰ কিতাপ ওলাইছে, আৰু লগতে গীতালি বৰাৰ গদ্য আৰু গন্তব্যৰ গল্প নামৰ এখন কিতাপ, গল্পৰ কিতাপ, আৰু জিন্তু গীতাৰ্থৰ ছবিৰ ভ্ৰম, ভ্ৰমৰ ছবি, এই দুখন কিতাপ লৈ পেলাই আমি খুব আশা কৰিছোঁ, আৰু এখন পদুম্ন কুমাৰ গগৈৰ গল্প কিতাপ চকী আৰু অন্যান্য গল্প, এইকেইখন লৈ পেলাই আমি বহুত আশা কৰিছোঁ ভাল হ'ব বুলি। এইবাৰ কেনেকুৱা ধৰণৰ মানে সমাগম হৈছে বা আপোনাৰ ইয়াত আহি কেনেকুৱা দেখিছে? আগৰ নিচিনাকৈ গ্ৰন্থমেলা অনুষ্ঠিত হৈছেনে এইবাৰ? বাকীটো যোগাৰখিনি ঠিকেই আছে, কিন্তু মানুহৰ ভিৰটো আজি কম নিচিনা লাগিছে, হয়তো আপোনাৰ আজি প্ৰথম আৰম্ভ হৈছে কাৰণে মানুহৰ সমাগমটো কম হৈছে। আশা কৰোঁ মানুহ, আমাৰ যিহেতু অসমত এটা এনভাইৰমেণ্ট আহিছে, পঢ়া শুনালৈ ল'ৰা ছোৱালীখিনিও উৎসাহিত হৈছে, আশা কৰোঁ মানুহখিনি আহিব, আহক, আহিলে ভাল হয়।
অসম প্ৰকাশন পৰিষদ এই গ্ৰন্থ বিপণীখন আমি ইয়াতে সোমাইছোঁ আৰু ইয়াত এবাৰ কেনেকুৱা ধৰণৰ গ্ৰন্থ আহিছে আমাৰ ইয়াত বহুত নতুন ৰচনাৱলী আহিছে হীৰেণ ভট্টাচাৰ্যৰ ৰচনাৱলী তাৰপিছত ঐনিতম বুলি এখন আৰু পৰসাহিত্য আছে কিতাপ আৰু কিবা ঢেৰ আহিছে ৰচনাৱলী বেছি আহিছে আৰু সেইখিনি DB News.